লই ভাল লাগিছে, দেখাতে ভাল লাগিছে কিন্তু। অঙ্কু দিকসু আৰু মই, মজাই মজা, ভাল লাগিল বস্তুটো ঘৰ আহি পালে, হয় না অঙ্কু? এইটো ভিডিঅ' কিট চাগে সকলোৱে ফেচবুকত দেখি আছে, আৰু ময়ো ফেচবুকত দেখিয়ে মানে ইণ্টাৰেষ্টেড হৈছিলোঁ, কাৰণ এইখিনি বস্তু মোকো বহুত প্ৰয়োজন হৈ আছিলে। কিছুমান ইনডোৰ শ্বুটিঙত মানে লাইটৰ বিশেষকৈ প্ৰয়োজন হৈ আছিলে, যে আপোনালোকৰ সন্মুখত আনবক্সিং কৰি দিম। অলৰেডি মই খুলি দিলোঁয়েই, আহক এতিয়া চাওঁ ভিতৰত কি আছে, কি ঠিক ৰঙো থাকিব পাৰে কিবা। এইটো ব্লুটুথ ছিষ্টেম চাগে ন? হয়, এই গোটেই পেৰামিটাৰখিনি ইয়াতে দিয়া আছে, যদি লাগে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব। আৰু ছিষ্টেমখিনি গোটেই ইয়াতে লিখা আছে, আমি কেনেকৈ মানে ইয়াতে কি কি পাইছোঁ আৰু বাকী চাই লওঁ সেইখিনি ক'ত কি আছে কেনেকৈ কৰে। এইডাল হ'ল মেইন বস্তু, আৰু এইডাল চাগে ইয়েছ, এইডাল আমি এনেকৈ থ'ব পাৰিম। হেঁচি দিলে এইটো ঢিলা হৈ যায়, আৰু যদি হেঁচি নিদিওঁ কিন্তু এয়া লৰাব নোৱাৰি। এইটোত মোবাইলটো ল'ব পাৰি, তলত এইটো এটা লট আছে, এইটো ল'ব পাৰি। আমি যদি লাইটটো ইউজ নকৰোঁ তেতিয়াহ'লে ডাইৰেক্ট এনেকৈ ইউজ কৰিব পাৰি। মাইক্ৰ'ফোন ইউজ কৰিব গ'লে আমি কেনেকৈ কৰিম দেখাই আছোঁ, এই যে ছিষ্টেমটো। আমি যদি বেক কৰোঁ এইফালে ল'ব লাগিব, ফ্ৰণ্ট কৰিলে আমি এইফালে ল'ম, এইটো এটা নট হয়। আৰু এইটোক আমি এনেকৈ চেপিব, এইটো মোৰ লগাব লাগিব মোবাইলৰ ফালে, লগালোঁ অলপ জোৰচে হেঁচি দিব লাগিব, নহ'লে কেতিয়াবা কানেক্ট নহ'ব পাৰে। এনেকৈ ব্লগ বনাব পাৰি। আৰু যদি আমাক লাইটৰ প্ৰয়োজন হয় তেতিয়াহ'লে এই মাইক্ৰ'ফোনটো খুলিব লাগিব, খুলি কিনে ইয়াতে আমি লাইট লগাই ল'ম। চেম একেই হয়, ইয়াতে আমি সোমাই দিম, সোমাই দি আমাৰ লাইটটো যিফালে প্ৰয়োজন হয়, আমাৰ যদি বেকত প্ৰয়োজন হয় আমি বেকত ইউজ কৰিম, আৰু যদি ফ্ৰণ্টত ইউজ হয় ইউজ হ'ব বিচাৰে তেতিয়াহ'লে আমি ফ্ৰণ্টত দিব পাৰিম। আৰু এই নটটো পেঁচি দিব লাগিব, এতিয়া যিমানখিনি লাগিব সিমানখিনিত আমি পেঁচি দিলোঁ। এইটো এটা ছুইচ থাকিব, এইটোত যদি আমি অফ অন কৰি দিওঁ তেতিয়াহ'লে হেৰি হ'ব। আৰু ইয়াতে থাকিব দুটা বেটাৰী, এতিয়া বৰ্তমান বেটাৰী নাই যাৰ কাৰণে আমি দেখুৱাব নোৱাৰিম। এতিয়া এই যে মাইক্ৰ'ফোনটো, মাইক্ৰ'ফোনটো আমি ইয়াতে ছেটিং কৰিব পাৰোঁ, ইয়াতে কৰিব পাৰোঁ, এইটো ছাইডত লাগিলে এইটো ছাইডত লগাব পাৰোঁ, নহ'লে বা এইটো ছাইডতো লগাব পাৰোঁ। বেকত লাগিলে বেকত যাব, ফ্ৰণ্টত লাগিলে ফ্ৰণ্টত আহিব, বিৰাট সুবিধা। এইটো যে এইটো খুলিব পাৰি, খুলি কিনে ইয়াতে হেংগিং নকৰি আপোনাৰ মোবাইলতো ছেটিং কৰি ল'ব পাৰে। এইটো খুলি দিলোঁ, এইটোৰ প্ৰয়োজন নাই। এতিয়া এইটো ডাইৰেক্ট সোমাই দিম, আৰু এইটো হুপ আছে, এই হুপটো ইয়াতে মানে লৰফৰ নহয়, হোল কৰি ৰাখে। এতিয়া বিন্দাস, এতিয়া মানে অলপমান জেংজু কমি থাকিল, এইডাল থাকিলে অকণমান জটপট হৈ থাকে। হেল্ল' হেল্ল', কেনে আছে সকলোৱে? ষ্টাৰ্টিং মই এনেকেই কৰোঁ। এইটো হৈছে আমাৰ ৰিম'ট কণ্ট্ৰল, হাতত ৰাখি কিনে আমি ফটো উঠোঁ, ভিডিঅ' কৰোঁ, যিয়েই কৰোঁ, মোবাইলটো যদি আমি দূৰতো ৰাখোঁ তেতিয়াহ'লে এইটোৱে আমাক কাম দিব, এইটো বহুতেই প্ৰয়োজন। ইয়াতে এটা ছুইচ থাকে অফ অন বুলি, এইয়া লাইট জ্বলিছে, লাইট জ্বলিছে মানে হ'ল অন হৈ গ'ল। ব্লুটুথ কানেক্ট কৰি দেখাওঁ, এ বি শ্বাটাৰ কানেক্টিং হৈ গ'ল। এতিয়া ভাল লাগিল, ৰিম'ট কণ্ট্ৰল মোৰ হাতত, আৰু মই যদি অফ কৰোঁ বুলি কওঁ অফ কৰি দিলোঁ, আৰু যদি অন কৰোঁ এয়া ভাল লাগিল। বহু দিনৰ মূৰত এটা অনলাইনত বস্তু কিনিলোঁ, অনলাইনত মই বস্তু খুব কমেই কিনো, বস্তুটো শুদ্ধভাৱে আহিল। কিছুমান কাপোৰ কানি কিনো মানে দেখাত বেলেগ পাওঁ আৰু ইয়াত অহাৰ পাছত বেলেগ পাওঁ। আজি কিন্তু চেম বস্তু আহিছে, বিচৰা মতেই আহিছে। মই ফেচবুকত দেখি ইণ্টাৰেষ্টেড হৈছিলোঁ এই ভিডিঅ' গীতটো, মোৰতো ভালেই লাগিল ভিডিঅ' গীতটো, আপোনালোকৰ কেনে লাগিল নাজানো, কিন্তু আপোনালোকে ভুলতো নাভাবিব যে এই ভিডিঅ' গীতটোৰ মই এডভাৰটাইজ বনাই আছোঁ। কোনো এডভাৰটাইজ বনোৱা নাই, মই ফেচবুকত জাষ্ট দেখিছিলোঁ, মোৰ ভাল লাগিছিল আৰু মই লৈ ল'লোঁ।